Assalamu alaikum. Welcome to my YouTube channel. Today I will show you my earring collection. So let's see to my earring collection. Apunalokor babe loi aisu aji moi mor earring collection kini. Jodi aji video tu sai bhal lage tene hole like comment aru subscribe koriban ne pahoribo. Aru ji hokole mor channel ole prothom bar babe saise e hokole subscribe kori dibo aru ji hokol already subscriber hoy he hokolok dhonnobad. আৰু এজোৰ হৈছে এজোৰ প্ৰাইচটো 120 বা 30 ভিতৰত আছিলে দামটো মই পাহৰি গৈছোঁ বেছি দিন মানে বেছি দিনো নাই হোৱা আৰু হ'লেও মই পাহৰি গৈছোঁ প্ৰাইচটো কিমান আছিলে আৰু এজোৰ শাৰী মেখেলা চাদৰ কুৰ্তি সবৰ লগতে যায়গৈ এজোৰ তলত হোয়াইট কালার মনি টাইপ এনেদরে আছে এজুর মই অনলাইন লৈছিলো মেসুর পৰা ইয়ার প্রাইস টু হৈছে 125 মই ফ্লিপকার্টৰ পৰা লৈছিলো 135 ডি এজু মই এদিন ইউজ নাই কৰা এই ভিডিঅ'টোত মই আপোনালোকক দেখাইছোঁ এইযোৰ এইযোৰ লেহেঙ্গা প্লাছ শাড়ীৰ লগত যাবগৈ এইযোৰ আৰু বেছিভাগ ইয়াৰিংছ মই ৰিলচ বনাবৰ কাৰণে লোৱা হয় আপোনালোকে যদি মোৰ ইনষ্টাগ্ৰামত ৰিলচ চাব বিচাৰে তেনেহ'লে মোক ফ'ল' কৰি দিব আইডিটো হৈছে লীনা চুলতানা জিৰ' চাবলৈ এইযোৰ বহুত ভাল লাগে হ'লেও মোৰ ফেচত অলপ বেয়া দেখি ইয়াৰিংছো অলপ ডাঙৰ চ' মই ৰিলচ বনাবৰ কাৰণে লোৱা হৈছিল সঁচা কথা ক'ব গ'লে এইযোৰ মোৰ বহুত বহুত ভাল লাগে এইযোৰ প্ৰাইচটো হৈছে 225 এইযোৰ বহুত প্ৰীতি আছে তলফালে এনেকৈ মণি টাইপছ আছে এইযোৰ মই লৈছিলোঁ ওচৰৰ দোকান এখনৰ পৰা ৱাজ টেকেন ফ্ৰম দ্য লিৱা শ্বপ এইযোৰৰ প্ৰাইচটো হৈছে 350 এইযোৰ মই অফলাইন লৈছিলোঁ আৰু এইযোৰ মই মোৰ ড্ৰেছ এযোৰৰ লগত মেচিং কৰি লৈছিলোঁ এইযোৰ একচুৱেলি মেচিং কৰি পিন্ধিলেহে বেছিকৈ শ্বুট কৰে ঝুমকা টাইপ আছে এইযোৰ দামটো হৈছে 380 এইযোৰ অফলাইন লৈছিলোঁ আৰু এইযোৰ ওপৰ চাইডটো এনেদৰে ষ্টন লগা আৰু তল চাইডটো এনেকৈ ঝুমকা টাইপছ আছে মোৰ বেছিভাগ ইয়াৰিংছে ঝুমকা টাইপছ আছে ঝুমকা টাইপছ পিন্ধি মই বহুত ভাল পাওঁ এইযোৰ 180 লৈছিল এইযোৰ মই অফলাইনে লৈছিলোঁ এইযোৰ দিন হ'ল এইযোৰ লোৱা আৰু এইযোৰ বেছিকৈ মেখেলা চাদৰৰ লগত পিন্ধিলে মেচিং কৰে বেছিকৈ এইযোৰ মই মেছৰ পৰা লৈছিলোঁ 137 এইযোৰ এনেদৰে আছে তলত ডাঙৰকৈ আৰু ওপৰত ছেম ডিজাইনৰে সৰুকৈ আছে ওপৰত আৰু তলত এনেকৈ ডাঙৰকৈ আছে আৰু এইযোৰ চবৰ লগতে মেচিং কৰে পিন্ধিব পাৰি এনেকুৱাবোৰ এনেকুৱা মেটেৰিয়েলবোৰ চব ড্ৰেছৰ লগতে মেচিং হৈ যায় It's hard to breathe, but that's alright.